আজি এই বিশেষ অনুষ্ঠানটোলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজিৰ আমাৰ আলোচনাৰ বিষয় হ'ব মেণ্টেল হেলথ, মানে মানসিক স্বাস্থ্য। কৰোনা ভাইৰাছৰ দৰে ভয়ানক যুদ্ধৰ বিৰোধিতাত আমি সকলোবোৰ লকডাউনৰ দৰে এটা নতুন অভিজ্ঞতাৰ সন্মুখীন হৈ আছোঁ। এনেধৰণৰ পৰিস্থিতিৰ বাবে আমি প্ৰস্তুত নাছিলোঁ। লকডাউনে আমাৰ শাৰীৰিক আৰু অৰ্থনৈতিকভাৱে কি ধৰণৰ হানি কৰিব পাৰে, এনেধৰণৰ চিন্তাই আমাৰ মানসিক স্বাস্থ্যত কি ধৰণৰ প্ৰতিক্ৰিয়া ঘটাব পাৰে, কি ধৰণৰ লক্ষণ দেখা যায় যে আমি উদ্বিগ্ন হৈছোঁ, কি ধৰণৰ উপায় আছে যাতে আমি আমাৰ মানসিক স্বাস্থ্য সুস্থিৰ কৰি ৰাখিব পাৰোঁ, এনেধৰণৰ গুৰুত্বপূৰ্ণ আলোচনাৰ বাবে আজি আমাৰ মাজত বৰকেইজন বিশিষ্ট ব্যক্তি আছে। তেখেতসকল এই ক্ষেত্ৰত খুবেই অভিজ্ঞ বুলি জনাজাত। আমাৰ মাজত আছে আজি ডক্টৰ নৃপেন বৰকাকতি, তেখেত ইংলেণ্ডৰ এগৰাকী জেনেৰেল প্ৰেক্টিচনাৰ। আমাৰ মাজত আছে ডক্টৰ কবিতা মোহন দাস, তেখেত ইংলেণ্ডত এগৰাকী কনচালটেণ্ট চাইকিয়াট্ৰিষ্ট। আমাৰ মাজত আৰু আছে ডক্টৰ ভূপেন্দ্ৰ দেৱ শৰ্মা, তেখেত এগৰাকী ৰিটায়াৰ্ড নিউৰলজিকেল চাৰ্জন আৰু বৰ্তমান তেখেত এগৰাকী কনচালটেণ্ট। আৰু আমাৰ মাজত আছে আলি হাইদৰ, তেখেত হৈছে এগৰাকী লাইফ কোচ আৰু এগৰাকী ৰাইটাৰ, মানে তেখেত এগৰাকী লিখক। মই ডক্টৰ নৃপেন বৰকাকতিৰ পৰা জানিব বিচাৰিছোঁ, ডক্টৰ বৰকাকতি, আপুনি বিভিন্ন মানসিক ৰোগীৰ লগত কাম কৰি আহিছে, আজিৰ যিটো আমাৰ স্থিতি য'ত আমি আমাৰ ভৱিষ্যতলৈ অনিশ্চিত, এনেধৰণৰ স্থিতিত আমাৰ মানসিক স্বাস্থ্যৰ হানি হ'ব পাৰে নেকি? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। মানৱ জাতি বৰ্তমান এটা গ্ল'বেল ক্ৰাইচিছত পৰিছে। এই আটাইতকৈ ডাঙৰ ক্ৰাইচিছ বুলি ক'ব পাৰি। বৰ্তমান আমি কেৱল কৰোণা ভাইৰাছৰ পৰা কেনেকৈ পৰিত্ৰাণ পাম সেইটোহে আমি চিন্তা কৰি আছো, কিন্তু এই ধুমুহা পাৰ হ'ব, হয়তো আমি বহুতকে হেৰুৱাম, কিন্তু আমাৰ জাতি, মানৱ জাতি জীয়াই থাকিব। কিন্তু তাৰপিছত সামাজিকভাৱে, পলিটিকেলি, ফিনেন্সিয়েলি আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ মানসিকভাৱে উদ্ধাৰ পাবলৈ আমাৰ বহু সময় লাগিব। এতিয়া আমি কথা পাতিছোঁ ৰূপা শৰ্মাৰ লগত, তেখেত ইংলেণ্ডৰ কেম্ব্ৰিজত থাকে। ৰূপা, তোমাৰ পৰিবাৰ আছে, ল'ৰা ছোৱালী আছে, লকডাউনৰ সময়ত নিজকে আৰু ল'ৰা ছোৱালীক কি ধৰণে ব্যস্ত কৰি ৰাখিছা? মই ভাবোঁ যে এই সময়খিনি আমাৰ কাৰণে বহুত জটিল হৈ পৰিছে, আৰু বিশেষকৈ মোৰ দৰে সৰু সৰু ল'ৰা ছোৱালী থকা মানুহৰতো বহুত অসুবিধা হৈছে। গতিকে ভাবোঁ যে এই সময়খিনিত শাৰীৰিক স্বাস্থ্যৰ প্ৰতি যত্ন লোৱাৰ লগে লগে আমাৰ মানসিক শক্তিটো সবল কৰি ৰখাটো অতি প্ৰয়োজনীয়। আৰু ভাবোঁ যে এই আচলতে এই সময়খিনি আমাৰ কাৰণে এটা অপৰচুনিটিজ হে, যে যিবোৰ কাম আমি আগতে কৰিব পৰা নাছিলোঁ সময়ৰ অভাৱত, আজি সেই কামখিনি আমি কৰিব পাৰিছোঁ। আৰু মোৰ বিশেষকৈ ভাল লাগে যে মোৰ দুয়োখন ঘৰৰ পৰিয়ালৰ লগত মোৰ যেতিয়াই মন যায় তেতিয়াই মই তেওঁলোকৰ লগত কথা পাতিব পাৰোঁ, তেওঁলোকৰ খবৰ ল'ব পাৰোঁ। আৰু মোৰ লগতে ল'ৰা ছোৱালীয়ে যিবোৰ কাম কৰি ভাল পায় সিহঁতৰ লগত একেলগে বহুত সময় কটাই আমি ব্যস্তকৰ হৈ থাকিব পাৰোঁ। মোৰ সৰুৰে পৰা এটা মিউজিকেল ইনষ্ট্ৰুমেণ্ট শিকাৰ হেঁপাহ আছিল, কিন্তু সেইটো হৈ উঠা নাছিলে। আজি সময় পাই সেইটো এবাৰ ভাবিছোঁ কৰি চাওঁ। আইতাকে কৈছে তাৰ গাত হব ভল, কেৰেলাৰ বাজি খাইছে খাইছে পুৰা কল, কিমান বেছি বল হব কাৰ সমান ডাঙৰ, সেইটো ঠিক কৰিবলৈহে খেলি মেলি বৰ। ডক্টৰ ভূপেন্দ্ৰ দেৱ শৰ্মা, আজি আমি মানসিক স্বাস্থ্যৰ বিষয়ে কথা পাতি আছোঁ। যিহেতু আপুনি এগৰাকী নিউৰলজিকেল চাৰ্জন আছিলে, এগৰাকী কনচালটেণ্ট, আপোনাৰ পৰা জানিব বিচাৰিছোঁ মানসিক স্বাস্থ্যৰ কি ধৰণৰ সম্বন্ধ আছে শাৰীৰিক স্বাস্থ্যৰ লগত, আমাৰ ফিজিকেল ৱেলবিং
কি ধরনের সাফার করিব পারে আমার এটা যেটু পরিস্থিতি হয়েছে করোনা ভাইরাসের কারণে বেশিরভাগ মানুষে আমি নিজের মন কথা না ভাবো কিন্তু মেন্টাল হেলথ ইজ এ রিয়েল ইস্যু আমার প্রথম কথা হল কি যেহেতু আমি ঘরতে থাকবলে কইছে আমি সদায় যেখানি কাম করে থাকো সেখানি কামর বেলেগ কাম করবলগা হয়েছে গতি আমি নিজের শরীরের যত্ন লবটা পাহরি যাও খাদ্য বস্তুটো খুব দরকার কারণ খাদ্য খালেহে আমার শরীরের ব্লাড সুগারটো থাকিব আর ব্লাড সুগারটো ব্রেইনের কারণে খুব দরকার আর দ্বিতীয়তে আমি যথেষ্ট পানি খাব লাগে দৈনিকভাবে আমার দেহাটো চলাচল করে রাখার কারণে আর আমি যেখানি কাম আমি সাধারণত করো দৈনিকভাবে সেইখানি কামর আমার অকমান বাধা বিঘিনি হয়েছে সেইখানি কারণে আমি অলমান চিন্তা করব লাগবে সাধারণত ধরক আপনি যদি কাষর মানুষের কথা পাতি আছে এটা যদি বাদ দিলে আইসোলেশনের কারণে তথাপি আপনি ফেস টু ফেস কথা নকওয়াকেও আপনি টেলিফোনত কথা পাতব পারে আপনি হোয়াটসঅ্যাপত করব পারে সোশ্যাল মিডিয়াত কথা করব পারে আর যা কথা আপনার আগতে করা নাছিলে সেইখানি এটা করার কারণে ভাবিব লাগে তেতিয়াহলে আপনাদের মনটুক ব্যস্ত রাখব পারিব গতি নিউজও চাওক সিনেমা এখনও চাওক নেক্সটর মহিলাগীর কথা বার্তা পাতক এইখানে আপনাদের হেল্প দিব আমি এটা কথা পাতিম লিমা শ্রুতিকরের তখন ইংল্যান্ডের স্লাউট থাকে লিমা তুমি নিজকে মানসিকভাবে ব্যস্ত করে রাখবলে 0123 ক্যাম্পেইনের কথা কোয়া তার বিষয়ে আমাক অল্প কোবা নাকি আজি মোৰ নিজৰ পিনৰ পৰা মই এটা বস্তু শিকিছিলোঁ থ্ৰু মাই বুদ্ধিষ্ট প্ৰেক্টিচ উইচ ইজ কল এজ 0123 কেম্পেইন এজ পাৰ্ট অফ হিউমেন ৰেভলিউশ্যন যোনটো মই এইটো টাইমত এপ্লাই কৰিব বিচাৰিছোঁ জিৰ' মানে হৈছে লেটছ ট্ৰাই টু হেভ জিৰ' ফিয়াৰ বা জিৰ' কমপ্লেইন এবাউট দিছ চিটুৱেশ্যন আই ন' ইটছ ভেৰি ডিফিকাল্ট টু ডু এট দিছ টাইম বাট আমি ট্ৰাই কৰিব পাৰোঁ ওৱান মানে হৈছে লেটছ ট্ৰাই টু ফাইণ্ড ওৱান আৱাৰ বা এঘণ্টা দিনত য'ত আমি এটা স্পিৰিচুৱেল প্ৰেক্টিচ কৰিব পাৰোঁ ইন ফৰ্ম অফ য়োগা বা মেডিটেশ্যন মই পাৰ্চনেলি চান্টিং কৰোঁ টু মানে হৈছে ডেইলি দুটা বস্তু কৰক যোনটো কৰি আপোনাৰ মনটো ভাল লাগে ইট কুড বি এনিথিং লিচনিং টু ইয়ৰ ফেভৰেট চং বা ইটিং চামথিং ভেৰি নাইচ আৰু থ্ৰী হৈছে ডেইলি তিনিজন মানুহক কণ্টেক্ট কৰক যাক আপুনি এটা ভাল মেছেজ বা স্মাইল বা এটা ভাল কথা কওক যোনটো শুনি বা বুজি সেই মানুহজনৰ মনটো ভাল লাগে চ' দেটছ অল আই ৱান্টেড টু শ্বেয়াৰ মাই বিট ৱাট আই এম ডুইং থেংক ইউ ভেৰি মাচ নমস্কাৰ মই এই প্ৰশ্নটো সুধিব বিচাৰিছোঁ ডক্টৰ কবিতা মোহন দাসক ডক্টৰ দাস আপুনি ইয়াত ইংলেণ্ডত এগৰাকী কনচালটেণ্ট চাইকিয়াট্ৰিষ্ট হয় আপুনি প্ৰতিদিনে মানসিকভাৱে ভোগা ৰোগীক ভাল হ'বলৈ সহায় কৰে এতিয়াও যিহেতু বৰ্তমান কৰোণা ভাইৰাছৰ ৰোগীৰ সংখ্যা বাঢ়ি গৈ আছে ইয়াৰ বাবে ইংলেণ্ডৰ নেশ্যনেল হেল্থ ছাৰ্ভিচৰ মেণ্টেল হেল্থ ডিপাৰ্টমেণ্টত কি ধৰণৰ হেঁচা পৰিছে আমার যে রুটিন কেসেস আছে রুটিন কনসালটেশনস আছে আর ওপিডিস আছে এইবর সব ক্যান্সেল করবলিয়া হয়েছে উই আর এডভাইস অনলি টু সি ভেরি আর্জেন্ট অ্যান্ড এমার্জেন্সি কেসেস আর একটা কথা হয়েছে কি ইন দ্য ফার্স্ট টু উইকস অফ এনি চেঞ্জ লাইক দিস পিপল grapple with the change, they are having to adjust. They do not have time to think anything else. I think the stress, anxiety, depression, and few other problems could emerge after 2 weeks. মই কথা পাতিম এতিয়া নীলাক্ষী বৰাৰ লগত তেখেত ইংলেণ্ডৰ সারিত থাকে নীলাক্ষী তুমি অসম যোৱা কথা আছিলে বিহুৰ সময়ত কিন্তু যাব নোৱাৰিলা লকডাউনৰ কাৰণে ইয়াত ইংলেণ্ডত কি ধৰণে বিহু মনাবা বুলি ভাবিছা লাষ্ট ইয়াৰ এইটো সময়ত আমি অসমত আছিলোঁ বিহুত প্ৰায় আমি অসমলৈ যাওঁ এইবাৰো যোৱা কথা আছিল কিন্তু আনফৰ্চুনেটলি যাব নোৱাৰিলোঁ যদিও মনটো বিশেষ বেয়া কৰি থকা নাই মাহঁতৰ লগত সদায় ফোনত কথা হৈয়ে থাকে আৰু বিহু বুলি এতিয়া খুব বিহু গান শুনিছোঁ আমি যেনেকৈ বিহু পাতোঁ এইবাৰ সেইটো তেনেকৈ নহ'ব ঘৰৰ ভিতৰতে থাকিব লাগিব তেনেকৈ সৰু সুৰাকৈ আপোনালোকে পিঠা পনা বনাব পাৰে ময়ো ভাবিছোঁ মই বনাম এতিয়া অসমবাসী ৰাইজলৈ মই লণ্ডনৰ পৰা আপোনালোকলৈ বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰঙলি বতাহে কানে কানে কলে অভিমানী
আছে বৰ্তমান মিছেছ মঞ্জিৰা চৌধুৰী। তেখেত ইংলেণ্ডৰ লেষ্টাৰ চহৰত থাকে আৰু তেখেত অসম সাহিত্য সভা ইউ কে চেপ্টাৰৰ প্ৰেচিডেণ্টো হয়। মিছেছ চৌধুৰী, লকডাউনৰ সময় এতিয়া, বিহু আহি আছে, আমি কি ধৰণে নিজকে বিজি কৰি ব্যস্ত কৰি ৰাখিব লাগিব? নমস্কাৰ, মই আজি ৰঙালী বিহুৰ শুভেচ্ছা জনাবৰ কাৰণে গুৰুজনাৰ এই ফাঁকি ঘোষাৰে আৰম্ভ কৰিলোঁ। কিয়নো এইবাৰ আমাৰ ৰঙালী বিহু একেবাৰে অদ্বিতীয় বিহু, কাৰণ আমাৰ এনেকৈ আগতে এনেকুৱা বিহু হোৱা নাই। গতিকে আপোনালোকে মন বেয়া নকৰি এই বিহুটিৰ সময়খিনি আপোনালোকে সুন্দৰভাৱে পালন কৰক, ভগৱানৰ নাম লওক, গুৰুজনাৰ নাম লওক আৰু আপোনালোকৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্য ঠিক ৰাখক। তুমি চিত বৃত্তি প্ৰবত নাৰায়ণ, তুমি নাথ মই নাথ বন্ত চৰণ সত্ৰ ৰচায়াদিয়া দূৰ কৰা মায়া, মোক দয়া কৰা ভগৱন্ত। ডক্টৰ বৰকাকুতিৰ পৰা জানিব বিচাৰিম যে মানসিক দুৰ্বলতাৰ কি কি ধৰণৰ লক্ষণ দেখা পোৱা যায়। মানুহৰ জীৱনলৈ যেতিয়া ক্ৰাইচিছ আহে, ছেল্ফ আইচলেশ্যন আৰু ছ'চিয়েল ডিষ্টেন্সিং তাৰ প্ৰতিকাৰ নহয়, কিন্তু আজিৰ তাৰিখত এই কথা ওলোটা হৈছে। ছেল্ফ আইচলেশ্যন আৰু ছ'চিয়েল ডিষ্টেন্সিং অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে, ফলত মানুহ হৈছে অকলশৰীয়া। মানসিক ৰোগত আক্ৰান্ত লোকৰ চাইন্স হ'ল খং, চিন্তা, দুখ, অস্থিৰতা, ইৰিটেবিলিটি আৰু অসহায় অৱস্থা। তাৰ উপৰিও আমি নাজানো আমাৰ এই বিপদৰ অন্ত কেতিয়া পৰিব। মানসিক স্বাস্থ্য আৰু এনেকুৱা অসুখৰ কাৰণে এইটো প্ৰভাৱ বৰ বেয়া। আৰু আমাৰ মাজত আছে সংঘামিত্ৰা দাস, তেখেত ইংলেণ্ডৰ ৰেডিঙৰ পৰা। সংঘামিত্ৰা, তুমি এগৰাকী গায়িকাও হয়, নিজকে এই লকডাউনৰ সময়ত কি ধৰণে ব্যস্ত কৰি ৰাখিছা? মই এতিয়া যেনেকে কেতিয়াবা মন কৰিছে মই গান গাই আছো, কেতিয়াবা মন কৰিছে টিভিত কিবা চাই আছো অফ দিছ প্ৰেজেণ্ট ক্ৰাইচিছ, মই সেইটো লৈ কিবা লিখিব মন কৰিছোঁ, মই সেইখিনি লিখিছোঁ। কেতিয়াবা কুকিং কৰিছোঁ, কেতিয়াবা নতুন ৰেচিপি ট্ৰাই কৰি আছোঁ, যেতিয়া যি পাৰিছোঁ উইথ দিছ লিমিটেশ্যন, কাৰণ আমাৰ জীৱনটো এতিয়া সকলোৰে এটা লিমিটেশ্যনৰ মাজত আহি গ'ল, সেইটোৰ মাজতো মই ট্ৰাই কৰিছোঁ নিজক পজিটিভ ৰাখিবলৈ, এটা পজিটিভ ষ্টেট অফ মাইণ্ড লৈ আগুৱাই যাবলৈ। চ' মোৰ আপোনালোকৰ সকলোলৈ এইটোৱে ৰিকুৱেষ্ট, stay at home, be safe, be happy and fulfill all your desires, jitu khomoyor obhabor karone ami iman din koribo noarilu. aji dinot mor bhupen hazurika sar goa eta gaan bor monot porise, hetu hol manu he manu hare vaabe jodi he okon na bhaabe okoni সহানুভূতি ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে। ডক্টৰ শৰ্মা, যদি এগৰাকী ব্যক্তি মানসিকভাৱে দুৰ্বল হয় তাৰ আমাৰ ইমিউনিটি ছিষ্টেমত কি ধৰণে প্ৰভাৱ পৰিব পাৰে? চবৰে আমাৰ এটা ইমিউন ছিষ্টেম আছে, কাৰোবাৰ অকণমান ভাল, কাৰোবাৰ অকণমান বেয়া। গতিকে ইমিউন ছিষ্টেম ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ টু ফাইট, মানে বেমাৰৰ লগত ফাইট কৰিবৰ কাৰণে কেঞ্চাৰ জাতীয় বা আমাৰ ইনফেকশ্যন জাতীয় বস্তুবিলাক ইমিউন ছিষ্টেমটো বৰ দৰকাৰ। গতিকে এণ্টি অক্সিডেণ্টবিলাক যিটো বস্তু আছে আমাৰ তাতে সাধাৰণতে পায়, যিটো আমি মানে পমাগ্ৰেনেট জুচ বুলি কয়, ডালিম, ডালিমৰ গুটি বা ডালিমৰ ৰস খুবেই ভাল এণ্টি অক্সিডেণ্ট। আমাৰ তাত যদি সেউজীয়া কলিফ্লাৱাৰ বুলি কয়, আমাৰ ইয়াতে ব্ৰকলাই বুলি কয়, দেট ইজ অলছ' গট এণ্টি অক্সিডেণ্টছ।
বিলাহীত এটা কেমিকেল থাকে লাইকোপিন বুলি, দ্যাট ইজ অলসো ভেরি গুড ফর পিপুলস হেলথ, আৰু অল কাইণ্ড অফ বেৰিজ এণ্ড দিজ আৰ ভেৰি হাই ইন এণ্টি অক্সিডেণ্টছ। তাৰোপৰি আমাৰ ইমিউন ছিষ্টেমৰ কাৰণে ভিটামিন চি খুব দৰকাৰ, আৰু ভিটামিন চি যিকোনো টেঙা বস্তুতে থাকে, কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত আমলখি ইজ এ, টু মাই নলেজ, ইজ এ ষ্ট্ৰংগেষ্ট চ'ৰ্চ অফ ভিটামিন চিৰ। আমলখি আজিকালি পোৱা যায়, কেঁচাও পোৱা যায়, আচাৰো পোৱা যায়, যি বিচাৰে আমলখি সেইটোও পাব। বাট আমলখি ইজ এ ভেৰি গুড চ'ৰ্চ অফ ভিটামিন চি। আৰু তাৰ বাহিৰে ভিটামিন চি টেবলেট 1000 মিলিগ্ৰাম ডেইলি, দেট অলছ' হেল্পছ, ইজিলি এভেইলেবল। আজি আৰু আমাৰ মাজত আছে আলী হাইদৰ। আলী হাইদৰে নিজৰ জীৱনত মানসিক দুৰ্বলতাৰে ভুগিছে। তেওঁৰ মতে আমি যিধৰণে শাৰীৰিক স্বাস্থ্যৰ বিষয়ে আলোচনা কৰোঁ, সেই একেধৰণে আমি মানসিক স্বাস্থ্যৰো আলোচনা কৰিব লাগিব। আজিৰ দিনত মানসিক স্বাস্থ্য এটা টেবু হ'ব নোৱাৰে। যিহেতু আলী হাইদৰ অসমীয়া নহয়, গতিকে তেখেতৰ লগত মই ইংৰাজীত কথা ক'ম। আলি, গ্ৰেট টু হেভ ইউ হিয়া। I want to know from your experience, how does a person feel when he or she doesn't feel like they are in control mentally? Mental health, I believe, is the most neglected aspects of human wellness. Often we come across people, we come across relatives, friends, family. In fact, studies show that 7 out of 10 people at certain point in their life, or maybe most times, go through severe clinical depression or certain kind of stresses. These, over the period of time, become almost a part of your personality, and you have to very cautiously deal with the person. You have to deal with the person within you, just overcome all odds, and it's an ongoing battle. So it's not something like you conquer, or it's a disease that you get rid of, or maybe it's a virus that you can kill. It is something you've got to live with. It is something you've got to deal with on a daily basis. Dr. Kobita Das, apuni manohik saistha vibhagot khubei obhigya. Apunar pra janibo bisarisu, কি ধৰণৰ উপায়ৰ জৰিয়তে আমি আমাৰ মানসিক স্বাস্থ্য সুস্থিৰ কৰি ৰাখিব পাৰোঁ? ফিয়াৰ, এনজাইটি নৰ্মেলি এইটো চবৰ ভিতৰত হৈছে। চ' ইট নৰ্মেলি উই উড পচিবলি উড গো এণ্ড স্পীক টু এ ডক্টৰ, ট্ৰাইং টু হেভ এ নাইচ গুড এনভাইৰমেণ্ট বিফ'ৰ স্লীপ, ফৰ এক্সাম্পল মিউজিক, অ' ৰিলেক্সিং মিউজিক, চিলিং মিউজিক। এতিয়া ইণ্ডিয়াত অভিয়াছলি মানুহে কৰে য়োগা, অকণমান স্পিৰিচুৱেলিটিটো বেছি আছে। ইটছ অ'কে টু ফল' দ্যাট। আপোনালোক সকলোকে অশেষ ধন্যবাদ জনালোঁ আজিৰ এই অনুষ্ঠানটোত ভাগ লোৱাৰ কাৰণে। যিহেতু সকলোৱে ক'লে আলোচনাৰ সময়ত যে শৰীৰ সুস্থ কৰি ৰখা খুবেই গুৰুত্বপূৰ্ণ এই লকডাউনৰ সময়ত, গতিকে আজি কেইটামান সম্পূৰ্ণ শৰীৰৰ ব্যায়াম দেখুৱাই আজিৰ এই অনুষ্ঠানটো সমাপ্ত কৰিলোঁ। ভালে থাকক, সুৰক্ষিত হৈ থাকক। নমস্কাৰ।
বাতৰি আগবঢ়াইছে ইলয়েছ হেয়াৰ ৰিমুভেল ক্ৰীম সৌন্দৰ্যৰ সৈতে 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network.